হল মিডডে 18 অর স্টুডিওত মই প্ৰাঞ্জল মায়ঙৰ ওগুৰি তিনি স্কুলীয়া ছাত্ৰ নিৰুদ্দেশ হোৱাৰ ঘটনাই সাঞ্চল্যৰ সৃষ্টি কৰিছে নিৰুদ্দেশ হৈছে 10 বছৰীয়া ডিম্পিমণি হৈকিয়া নয়ন বৰা আৰু 13 বছৰীয়া সুমি বৰা ছাত্ৰ ছাত্ৰীৰ ঘৰত উদ্ধাৰ হৈছে হাতে লিখা টুকা ছয় ইচ্ছাই ঘৰ এৰি যোৱা বুলি এই টুকাত উল্লেখ কৰিছে মায়ং আৰক্ষী থানাত ঘটনাক লৈ এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে এক অত্যন্ত চিন্তনীয় খবৰ আমি আপোনালোকক জনাইছোঁ মায়ঙৰ ঔগুৰিত তিনি স্কুলীয়া ছাত্ৰ নিৰুদ্দেশ হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে নিৰুদ্দেশ হৈছে দহ বছৰীয়া ক্ৰমে ডিম্পিমণি শইকীয়া নয়ন বৰা আৰু তেৰ বছৰীয়া সুমি বৰা ছাত্ৰ ছাত্ৰীৰ ঘৰত উদ্ধাৰ হৈছে হাতে লিখা টোকা ছয় ইচ্ছাই ঘৰ এৰি যোৱা বুলি এই টোকাত তেওঁলোকে উল্লেখ কৰিছে মায়ং আৰক্ষী থানাত ঘটনাক লৈ এজাহাৰ দাখিল কৰিছে পৰিয়ালৰ লোকে কোকৰাঝাৰ জিলাৰ অভয়াখুটি গাঁৱত এজোপা গছত দুই কিশোৰীৰ ওলমি থকা মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্য স্থানীয় ৰাইজৰ সন্দেহ কিশোৰী দুগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ পিছত আত্মহত্যাৰ ৰূপ দিবলৈ দুয়োৰে মৃতদেহ গছত ওলমাই থোৱা হৈছে আৰক্ষীৰ জোৰদাৰ তদন্ত আৰম্ভ দোষীৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণৰ বাবে ৰাইজৰ দাবী কোকৰাঝাৰ জিলাৰ অভয়াখুটি গাঁৱত এজোপা গছত দুই কিশোৰীৰ ওলমি থকা মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে স্থানীয় ৰাইজৰ সন্দেহ কিশোৰী দুগৰাকীক ধৰ্ষণ কৰি হত্যা কৰাৰ পিছত আত্মহত্যাৰ ৰূপ দিবলৈ দুয়োৰে মৃতদেহ গছত ওলমাই থোৱা হৈছে আৰক্ষীৰ জোৰদাৰ তদন্ত আৰম্ভ হৈছে আৰু দোষীৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণৰ বাবে ৰাইজে দাবী জনাইছে মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফক লৈ ৰাজ্য চৰকাৰে কৌশলপূৰ্ণ স্থিতি গ্ৰহণ কৰা বুলি অভিযোগ কৰিছে বিভিন্নজনে এয়াই নহয় মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফৰ আটাইতকৈ ডাঙৰ চৰ্ত এন পি এ তিনি মাহৰ মাহিলী কিস্তি পৰিশোধ নকৰা কোনো মহিলাই নাপায় ঋণ ৰেহাই কিন্তু বিগত বছৰৰ লকডাউনৰ সময়ত আৰু লকডাউনৰ পৰৱৰ্তী সময়তো মহিলাসকলে পৰিশোধ কৰিব পৰা নাছিল কিস্তি তাৰ পাছত নিৰ্বাচনৰ পূৰ্বে শাসকীয় দলে প্ৰদান কৰিছিল ঋণ মাফৰ প্ৰতিশ্ৰুতি এই প্ৰতিশ্ৰুতিৰ পাছতেই লাখ লাখ মহিলাই পৰিশোধ কৰা নাই ঋণৰ কিস্তি অৰ্থাৎ কমিটীয়ে ঘোষণা কৰা মতে যদি এইসকল মহিলাৰ একাউণ্ট এতিয়া এন পি এ একাউণ্টলৈ পৰিৱৰ্তন হয় তেন্তে তেওঁলোকে ঋণ মাফ পোৱাৰ কোনো আশা নাই কাৰণ এইসকল মহিলা এই চৰকাৰী ঋণ মাফ আঁচনিৰ আওতাত নাহিব বিপৰীতে আৰ বি আইৰ পূৰ্বৰ গাইডলাইন অনুসৰি 1,20,000 গাঁৱত আৰু চহৰ অঞ্চলৰ বাবেও এক নিয়ম বান্ধি দিয়া হৈছে বছৰি 1,60,000 আয়ৰ তলৰ মহিলাক প্ৰদান কৰে ঋণ তেনেস্থলত প্ৰকৃততে কিমান মহিলা চৰকাৰী ঋণ ৰেহাই আঁচনিৰ পৰা উপকৃত হ'ব স্বাভাৱিকতে সেই প্ৰশ্ন উত্থাপন হৈছে দেখা হৈছে মাইক্ৰ' ফাইনেন্স কোম্পানীৰ লোন মাফৰ নামত চৰকাৰে এখন আচলতে নাটকৰ সৃষ্টি কৰিবলৈ গৈ আছে যোৱাকালি মহানগৰ উন্নয়ন বিভাগৰ যি মন্ত্ৰী লগতে মাইক্ৰ' ফাইনেন্স লোন মাফৰ বাবে গঠন কৰি দিয়া কমিটিৰ সভাপতি অশোক সিংজী ডাঙৰীয়াই যিখন আচলতে সংবাদমেল কৰিলে এই সংবাদমেলত তেওঁ উল্লেখ কৰা যিটো প্ৰথম ক্ৰাইটেৰিয়া অৰ্থাৎ তেওঁলোকে যিখিনি ৰুল এণ্ড ৰেগুলেশ্যন তাতে ধাৰ্য কৰিছে তাতে তেওঁ উল্লেখ কৰিছে যে 31/12/2020 তাৰিখলৈকে যিবিলাক একাউণ্ট এন পি এলৈ গ'ল এই মানুহবিলাক কি নাহিব লোন মাফৰ স্কীমলৈ নাহিব এতিয়া বাকীখিনি কথা মই বাদ দিছোঁ যে অশোক সিংজী ডাঙৰীয়াই যদি এন পি এ কথাটো কৈছে এন পি এ মিনছ কি এন পি এ মিনছ হৈছে যে বেংকিং ভাষাৰ মতে নন পাৰ্ফৰ্মিং এছেট অৰ্থাৎ কোনো এজন গ্ৰাহকে তেওঁ পাবলগীয়া বা তেওঁ দিবলগীয়া যি আচলতে লোন সেই লোন তিনি মাহলৈকে যদি আচলতে প্ৰদান নকৰে তেতিয়াহ'লে সেই একাউণ্টটো এন পি এলৈ গুচি যায় এন পি এ মিন নন পাৰ্ফৰ্মিং এছেট এতিয়া আমি যদি মন কৰোঁ যে 2019 চনৰ পৰা আহি থকা যি আচলতে কৰোণা ভাইৰাছ যেতিয়া কৰোণাৰ সংক্ৰমণটো হ'ল কৰোণা সংক্ৰমণত 2019ৰ পৰা 2020লৈকে এই সময়খিনিত ৰেগুলাৰলি দি থকা যিসকল আচলতে গ্ৰাহক যিসকল গ্ৰাহকেও মাইক্ৰ' ফাইনেন্স কোম্পানীৰ ধাৰবিলাক ঋণবিলাক পৰিশোধ কৰি আছিল সেই একাউণ্টবিলাকো এন পি এলৈ গুচি গৈছে এতিয়া অসমত যদি ধৰি লওঁ সৰ্বমুঠ যদি 10 লাখ যদি গ্ৰাহক আছে সেই 10 লাখ গ্ৰাহকৰ 9 লাখ গ্ৰাহকে বা 9,90,000 গ্ৰাহকে আচলতে কি হ'ব এন পি এত পৰি যাব এতিয়া তেনেস্থলত এই স্কীমটোত আচলতে লাভান্বিত হ'ব কোনসকল গতিকে আমি অসম চৰকাৰৰ মন্ত্ৰী আমাৰ অশোক সিংজী ডাঙৰীয়ালৈ আমি আহ্বান জনাম অনুৰোধ জনাম এম পি এ নামত তেওঁলোকে আচলতে যিটো নাটক কৰিবলৈ চেষ্টা কৰিছে লোন মাফৰ কথাটো অসমৰ সন্মানীয় মুখ্যমন্ত্ৰীয়ে যিধৰণে গুৰুত্ব সহকাৰে বিবেচনা কৰিছিল তেওঁলোকে কিন্তু মাইক্ৰ' ফাইনেন্স কোম্পানীৰ খেয়াল খুজিমতে বা তেওঁলোকৰ সুবিধামতে সেই সিদ্ধান্তটো লোৱা নিচিনা আমাৰ ধাৰণা হৈছে মই পুনৰবাৰ কৈছোঁ যে অসমত মাইক্ৰ' ফাইনেন্স কোম্পানীবিলাকে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ গাইডলাইন ভংগ কৰি
অসম সরকারক বা কেন্দ্রীয় সরকারক কোনো ধরনের কর পরিশোধ নকরাকৈ ম্যাক্সিমাম মাইক্রো ফাইন্যান্স কোম্পানি আজিলৈকে কি করে আছে, ব্যবসায় করে আছে? অসম সরকারের সম্মানীয় মন্ত্রী অশোক সিংগি ডাঙরে এই কথাটো সংবাদমেলের জড়িয়ে আমাক রাজহুয়া করক, জনাওক যে অসমত কিমান সংখ্যক মাইক্রো ফাইন্যান্স কোম্পানিয়ে কিমান সংখ্যক কর আসলে পরিশোধ করেছে। মই ঋণটো লৈছিলোঁ, লওয়া মাইক্রো ফাইন্যান্স মানে রেহাই দিয়া কথা আছিল, এতিয়া মই 26টা কিস্তি মই লকডাউন হবো মই দিবই পৰা নাই। আর মই একদম দুখিয়া শ্রেণী গরিব মানুষ, কারণ মো মানুষজন একদম অসুখিয়া, তিনজন পরিয়াল মই বেলেগৰ ঘৰত বাসন বাতি ধুই যেন তেনে পোহপালন করে আছো। সেই ঋণটো এতিয়া মই কেনেকৈ পরিশোধ করম? নিজে ফাইন্যান্সের ঋণত হেৰি কৰি দিম বুলি কৈছিলে, ৰেহাই দিম বুলি কৈছিলে, এটা রেহাই দিয়া কথাটো আহি পোৱা নাই। প্রথমে মই নিউজ 18 অসমক নমস্কার জানাইছো। মানে যেতিয়া কৈছিলে আমার মুখ্যমন্ত্রী স্যারে লোনবিলাক রেহাই দিয়া হব, আর যাবার লকডাউনত আমি একেবারে নিথরুয়া অবস্থা আমার, যি মানে দোকান এখন গুমটি দোকান এখন করে খাই আছিল। তারপর যেতিয়া লকডাউন দিলে তারপরও আমার বন্ধনের কিস্তিও দিব নোৱাৰো, বা খোৱাটো আমার হে লৰা ছোৱালীকো বহুত অসুবিধা হৈছে, স্কুলতো যোৱা নাইয়ে, ঘৰত মানে খোৱা লোৱাৰ ক্ষেত্ৰতে আমাৰ বহুত অসুবিধা হৈছে। সেয়ে যেতিয়া ছাৰে ক'লে ৰেহাই দিব বুলি, তেতিয়া আমি আৰু নিশ্চিন্ত মানে থাকিলোঁ, খোৱা লোৱাতে বেছি গুৰুত্ব দিলোঁ আমি। কিস্তিৰ কথাটো যিহেতু ক'লে ৰেহাই এটা দিব বুলি, এতিয়া যি ছাৰে যিখিনি কথা ক'লে বা মাইক্রো ফাইন্যান্সৰ যিখিনি কথা ক'লে, যি কিছুমান নিৰ্দেশ বা নিয়ম অনুসৰি মানে হেৰি কৰিলে আৰু বান্ধি দিলে যে এইখিনিৰ ভিতৰতে লোনটো ঋণটো পরিশোধ করা হব, কিন্তু সেই পরিশোধ করা ঋণটো যে কইছে যে, কিন্তু আমি তারে এটুয়ে স্যারক অনুরোধ করছো যে প্রথম অবস্থাত স্যারে কইছিলে গোটেই মহিলারে হেৰি করব আর মাফ করব। নেটওয়ার্ক 18 আর ফেডারেল ব্যাংকর ভ্যাকসিন সজাগতা অভিযান সঞ্জীবনী এ সর্ট অফ লাইফ, এই সজাগতা অভিযানের যোগেদি দেশবাসীক কোভিডর ভ্যাকসিন লোবলে আহ্বান জানা হয়েছে। সকলকে ভ্যাকসিন লওয়ার অনুপ্রাণিত করার প্রস্তুত করা হয়েছে সঞ্জীবনী অভিযানের সংগীত। এই মহামারীর শীঘ্রে অন্ত পড়ার কামনায় আগবাইছো সঞ্জীবনী অভিযানের সংগীত। বাতৰিদেশক আনন্দ মিশ্ৰলৈ সন্দেহৰ আঙুলি নুতুৱাবলৈ সকিয়নি সাংসদ দিলীপ শইকীয়াৰ। শেহতীয়াকৈ নগাঁৱৰ বিভিন্ন প্ৰান্তত ড্ৰাগছৰ বিৰুদ্ধে সফল অভিযানৰ পিছতেই ছ'চিয়েল মিডিয়াত বহুলভাৱে চৰ্চিত হৈছে এছপি আনন্দ মিশ্ৰ। কিন্তু শেহতীয়াকৈ ধুবুৰীৰ DSP যতীন দাস ড্ৰাগছ, বালি, শিল আৰু গৰুৰ চিণ্ডিকেটৰ অপৰাধত গ্ৰেপ্তাৰ হোৱাৰ পিছত সেই সময়ৰ ধুবুৰীৰ SP তথা বৰ্তমান নগাঁৱৰ SP আনন্দ মিশ্ৰৰ ওপৰতো সন্দেহৰ আঙুলি টুৱাইছে বিভিন্ন মহলে। বিশেষকৈ প্ৰাক্তন সাংসদ ৰমেন ডেকা আৰু কামাখ্যা প্ৰসাদ তাছাই আনন্দ মিশ্ৰৰ ওপৰত কৰা মন্তব্যই ৰাজনৈতিক মহলত বিশেষ চৰ্চা লাভ কৰিছে। ইয়াৰ পিছতেই BJP ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তথা সাংসদ দিলীপ শইকীয়াই ৰমেন ডেকা আৰু কামাখ্যা প্ৰসাদ তাছাৰ মন্তব্যক সম্পূৰ্ণ ব্যক্তিগত বুলি আখ্যা দি সততাৰ চাৰ্টিফিকেট দিয়ে আনন্দ মিশ্ৰলৈ। মই ভাবোঁ আনন্দ মিশ্ৰ এজন খুব মানে কাবিল অফিচাৰ, গতিকে আনন্দ মিশ্ৰ ডাঙৰীয়াই ধুবুৰীটোৰ ৰাইজে যেতিয়া ভাল পাইছে, কোনোবা এজন দিলীপ শইকীয়াই বেয়া পোৱা, কোনোবা এজন হয়তো আৰু মধুৰ ডেকাই বেয়া পোৱা, সেইটো ইয়াত মানে কাউণ্ট নহয়। ৰাইজে ভাল পোৱাজনক ৰাইজে যেতিয়া স্বীকৃতি দিয়ে সেইটোৱে আচল কথা। ইয়াত কোনো ৰাজনীতি কৰাৰ কাৰণেও স্কোপ নাই, কোনোবাই যদি কৰিব খুজিছে তেওঁকো মই আহ্বান জনাইছোঁ, এনেধৰণৰ কথা বাৰ্তাবিলাক মানে শোভা নাপায় তেওঁলোকৰ মুখত। কাৰণ পুলিচ বিভাগক যেতিয়ালৈকে আমি তেওঁলোকক এম্পাৱাৰ্ড নকৰোঁ, তেওঁলোকৰ হাতত অধিকাৰখিনি নিদিওঁ, তেতিয়ালৈকে এইবিলাক কাম হয়তো কৰা মানুহৰ প্ৰৱণতা থকা মানুহৰ অভাৱ নাই, বেয়া কাম কৰা মানুহৰ প্ৰৱণতা থকা মানুহৰ অভাৱ এই সমাজখনত নাই। গতিকে বহু আছে এনেকুৱা উদাহৰণ, কিন্তু আমি এই কথাবিলাকক লৈ ৰাজনীতি কৰাৰ কোনো দৰকাৰ নাই। আৰু কাকো এই সময়ত যি সময়ত ভাল কাম কৰি আছে, ভাল কাম কৰাটোক তেওঁলোকক সামাজিকভাৱে তেওঁলোকক উৎসাহিত কৰিব লাগে, সেইটো আমাৰ দায়িত্ব কৰ্তব্য। কিন্তু কাৰোবাক যদি আকৌ মানে বিভিন্ন ধৰণে তেওঁলোকৰ সন্মুখত যদি প্ৰশ্ন চিহ্ন আনো, মই ভাবোঁ এইটোৱে
কারো উপকার সাধন নকৰে, সমাজৰ উপকার সাধন নকৰে আৰু সেই ব্যক্তিজনৰ উপকার সাধন নকৰে, এইটো এটা মেণ্টেলিটি তেওঁলোকৰ প্ৰকাশিত হয়। ডিমত এক ব্যতিক্ৰমী দৃশ্য। কৰোণা ৰোগত আক্ৰান্ত হৈ আৰোগ্য লাভ কৰা শিশু আৰু কিশোৰ কিশোৰীসকলক কৰোণা বিজয় ৰথত ঘৰলৈ নিয়াৰ ব্যৱস্থা কৰিছে ডিমৰ এক স্বেচ্ছাসেৱী সংস্থাই। ডিমৰ বেচৰকাৰী সংস্থা সোনাপুৰ সামাজিক উন্নয়ন সমিতিয়ে কৰোণা ৰোগত আক্ৰান্ত হোৱা শিশু আৰু কিশোৰ কিশোৰীক চিকিৎসালয়ৰ পৰা নিজৰ ঘৰলৈ যাবলৈ বেটেৰী চালিত ৰিক্সাক কৰোণা বিজয় ৰথ নামেৰে নামকৰণ কৰি সেই ৰথখনেৰে ঘৰলৈ নিয়াৰ ব্যৱস্থা কৰিছে। ডিমৌ আঠাবাৰী চাহ বাগিচাত থকা বাগিচাখনৰ কোভিড কেয়াৰ চেণ্টাৰত চিকিৎসাধীন হৈ থকা এগৰাকী শিশুক বিভিন্ন ধৰণৰ ৰঙীন বেলুনেৰে সজাই তোলা এইখন ৰথত তুলি নিজৰ ঘৰলৈ লৈ যায়। লগতে শিশুসকলৰ মনোবল বৃদ্ধি আৰু উৎসাহ যোগাবলৈ তেওঁলোকৰ মাজত পুষ্টিকৰ খাদ্য, মাস্ক আৰু চেনিটাইজাৰ আদি যোগান ধৰে। সোনাপুৰ সামাজিক উন্নয়ন সমিতিৰ এনে প্ৰচেষ্টা সঁচাকৈ প্ৰশংসনীয়। ৰঙিয়াৰ বৰদলত প্ৰকাণ্ড অজগৰ উদ্ধাৰ। অজগৰ চাবলৈ সহস্ৰাধিক লোকৰ ভিৰ। ৰাস্তাৰে পাৰ হৈ থকা অৱস্থাতেই ৰাইজে প্ৰত্যক্ষ কৰে প্ৰকাণ্ড অজগৰ সাপডাল। লগে লগে হুলস্থুল লাগে উপস্থিত ৰাইজৰ মাজত। অৱশেষত স্থানীয় কেইজনমান সাহসী যুৱকে অজগৰ সাপডাল উদ্ধাৰ কৰিবলৈ সক্ষম হয়। সাপডাল প্ৰায় 10 ফুট দৈৰ্ঘ্যৰ আৰু 15 কেজি ওজনৰ বুলি জানিবলৈ দিয়ে স্থানীয় ৰাইজে। এই খবৰ বিয়পি পৰাৰ পিছতেই প্ৰকাণ্ড অজগৰ চাবলৈ ওচৰ পাজৰৰ গাঁৱৰ ৰাইজ উপস্থিত হয়। পিছত স্থানীয় ৰাইজে বন বিভাগক খবৰ দিয়ে। বন বিভাগৰ লোক উপস্থিত হৈ সাপডাল লৈ যায়। কাৰ্বি আংলং জিলাৰ বকুলিয়াঘাট অঞ্চলৰ 3খন গাঁৱৰ সহস্ৰাধিক জনতাই আহ যাহ কৰা এটা গুৰুত্বপূৰ্ণ পথ। 36 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে লাগি থকা এইখন গাঁৱত আজিও যাতায়াতৰ ক্ষেত্ৰত চৰম দুৰ্ভোগ ভুগিছে সৰ্বসাধাৰণ গঞাই। লাংফেৰ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত হগলাকোটা গাঁৱৰ প্ৰায় 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পথেৰে বাৰিষা গাড়ী মটৰ বাদেই খোজকাঢ়ি ওলাই যোৱাটো গাঁওবাসীৰ বাবে দুৰূহ কাম। হগলাকোটা গাঁৱৰ এইটো কদৰ্যময় পথে বছৰৰ পিছত বছৰ ধৰি জলাকলা খুৱাইছে বমৰৈ সোনপুৰা গাঁৱকে ধৰি 3খন গাঁৱৰ প্ৰায় সহস্ৰাধিক পৰিয়ালক। বাৰম্বাৰ আবেদন নিবেদনৰ পিছতো উপেক্ষিত হৈ আহিছে গাঁওবাসী। কিন্তু সকলো দেখি শুনিও উদাসীন চৰকাৰ, নীৰৱ নিৰ্বিকাৰ ইয়াৰ জনপ্ৰতিনিধি। নিৰ্বাচন আহিলে ভোট বিচাৰি অহা লাংফেৰৰ জনপ্ৰতিনিধি ৰাম সিং টিমুঙৰ আহৰি হ'বনে হগলাকোটা গাঁৱৰ এই দুৰৱস্থাৰ খবৰ ল'বলৈ? কোভিড সৃষ্ট সংকটৰ সময়ত সমাজৰ অৱহেলিত পদপথবাসীক এমুঠি অন্ন যোগান ধৰি মানৱীয়তাৰ উৎকৃষ্ট উদাহৰণ দাঙি ধৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেইজনমান সদস্যই। কোভিড সংক্ৰমণ ৰোধৰ বাবে চলি থকা আংশিক লকডাউনৰ ফলত এমুঠি অন্নৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে মৰিয়নীৰ পদপথত বাস কৰা লোকসকল। মৰিয়নীৰ ৰেল ষ্টেচনকে ধৰি নগৰখনৰ বিভিন্ন প্ৰান্তত পদপথত প্ৰায় 100+ লোকে বাস কৰে। এই পদপথবাসীৰ কাষত থিয় দিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ। মৰিয়নীৰ পদপথত বাস কৰা লোকসকলক নৈশ আহাৰ যোগানৰ ব্যৱস্থা গ্ৰহণ কৰিছে যুৱ ছাত্ৰ পৰিষদৰ যোৰহাট মহানগৰ সমিতি আৰু মৰিয়নী আঞ্চলিক সমিতিয়ে। পৰিষদৰ দুয়োখন সমিতিয়ে পদপথবাসীক বিগত 10-12 দিন ধৰি নৈশ আহাৰ যোগান ধৰি মহানুভৱতাৰ পৰিচয় দাঙি ধৰিছে। গহপুৰত এফালে কৰোণা আক্ৰান্তৰ সংখ্যা দিনক দিনে বৃদ্ধি পোৱাক লৈ চিন্তিত সাধাৰণ জনতা। তাৰ সমান্তৰালকৈ বাৰিষা আগমনৰ লগে লগে গৰাখহনীয়া বানপানী বাট পথৰ সমস্যা। গহপুৰ উত্তৰাঞ্চলৰ গৰাখহনীয়া বাট পথৰ সমস্যাৰাজিৰ বুজ ল'বলৈ আলুপাৰা পঞ্চায়তত উপস্থিত হয় গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰা। আলুপাৰা পঞ্চায়তৰ সমস্যাৰাজি স্বচক্ষে প্ৰত্যক্ষ কৰি বিধায়কগৰাকীয়ে ক্ষিপ্ৰতাৰে সকলোবোৰ সমস্যা সমাধান কৰাৰ আশ্বাস দিয়ে। বিধায়ক উৎপল বৰাই কয় যে এফালে কৰোণা, আনফালে বাৰিষা আগমনৰ লগে লগে ৰাইজৰ সমস্যা এতিয়া সমাধান কৰি আগন্তুক 5টা বছৰত গহপুৰক বানপানীমুক্ত মহকুমা হিচাপে গঢ়ি তুলিব লাগিব আৰু ইয়াৰ বাবে সকলো ধৰণৰ ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰি থকা হৈছে বুলি সংবাদ মাধ্যমক তেওঁ অৱগত কৰে। নেটৱৰ্ক 18 আৰু ফেডাৰেল বেংকৰ ভেকচিন সজাগতা অভিযান সঞ্জীৱনী শ্বট অফ লাইফ, এই সজাগতা অভিযানৰ যোগেদি দেশবাসীক কোভিডৰ ভেকচিন ল'বলৈ আহ্বান জনোৱা হৈছে। সকলোকে ভেকচিন লোৱাৰ বাবে অনুপ্ৰাণিত কৰাৰ বাবেই প্ৰস্তুত কৰা হৈছে সঞ্জীৱনী অভিযানৰ সংগীত। এই মহামাৰীৰ শীঘ্ৰে অন্ত পৰাৰ কামনাৰে আগবঢ়াইছো সঞ্জীৱনী অভিযানৰ সংগীত। দেশজুৰি ক্ৰমাৎ সুস্থিৰ হোৱাৰ দিশে কৰোণা পৰিস্থিতি। 70 দিনৰ ভিতৰত সৰ্বনিম্ন কৰোণাত আক্ৰান্তৰ সংখ্যা। বিগত 24 ঘণ্টাত দেশত নতুনকৈ কৰোণাত আক্ৰান্ত 84,332 জন লোক। আক্ৰান্তৰ হাৰ কমিলেও এতিয়াও উদ্বেগজনক। দেশত কৰোণাত মৃত্যুৰ হাৰ
শুক্রবারে দেশত করোনাত মৃত্যু 4,002 জনের দেশত বর্তমানলৈ মুঠ 3,67,081 জন লোকে মহামারী করোনাত প্রাণ হেরালে। বিগত 24 ঘণ্টাত আরোগ্য হয়ে উঠিল 1,21,311 জন। বর্তমানলৈ দেশের 24,96,304 জনক প্রদান করা হয়েছে করোনার টিকা। মাজুলীত ভুলুণ্ঠিত মানবতা। জেংরাই চাপৰিত উদ্ধার হল মৃত নবজাতক। স্থানীয় মহিলায় প্রত্যক্ষ করে মৃত নবজাতকটিক। পুয়া 4 বজাত রাস্তার মাজত উদ্ধার হয় নবজাত কন্যা। পাখান অভিভাবকে পেলাই থ যার সন্দেহ করা হয়েছে। এতিয়াও সন্ধান ওলা নাই এই দুষ্কার্য সংঘটিত করা লোকর। ঘটনাক অঞ্চল অব্যাহত আছে চাঞ্চল্য। খবর মাজুলীর আমি আপনার জানাইছো, ভুলুণ্ঠিত হল মানবতা। তাত জেংরাই চাপৰিত উদ্ধার হয়েছে মৃত নবজাতক। স্থানীয় মহিলায় প্রত্যক্ষ করে মৃত নবজাতকটিক। পুয়া 4 বজাত রাস্তার মাজত উদ্ধার হয় নবজাত কন্যা। পাখান অভিভাবকে পেলাই থ যার সন্দেহ করা হয়েছে। এতিয়াও সন্ধান ওলা নাই এই দুষ্কার্য সংঘটিত করা লোকর। ঘটনাক অঞ্চল অব্যাহত আছে চাঞ্চল্য। মহানগরীর নারেঙ্গীর রেল লাইনত ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে। সেনালয় সামগ্রী কঢ়িয়াই অনা রেলের 5টা ডবা লাইনচ্যুত হয়েছে। পথৰ দুয়োকাষে ব্যাপক যানজটৰ সৃষ্টি হয়। বহু সময় ধরে আবদ্ধ হয়ে পড়ে নারেঙ্গী চন্দ্রপুর অভিমুখী বাহন। ঘটনাস্থলীত উপস্থিত সেনাবাহিনীর লোক, আরক্ষী উপস্থিত আর বর্তমানলকে রেল বিভাগের লোক কিন্তু উপস্থিত হওয়া নাই বলে স্থানীয় লোককলে অভিযোগ করেছে। খবর আমি জানাইছো আপনার। এই ঘটনা সংঘটিত হয়েছে মহানগরীর নারেঙ্গীর রেল লাইনত। এক ভয়ঙ্কর ঘটনা। সেনালয় সামগ্রী কঢ়িয়াই অনা রেলের 5টা ডবা লাইনচ্যুত হয়েছে। পথৰ দুয়োকাষে ব্যাপক যানজটৰ সৃষ্টি হয়। বহু সময় ধরে আবদ্ধ হয়ে পড়ে নারেঙ্গী চন্দ্রপুর অভিমুখী বাহন। ঘটনাস্থলীত সেনাবাহিনীর লোক উপস্থিত হয় আর আরক্ষী উপস্থিত হয়ে বর্তমান পরিস্থিতি অধ্যয়ন করে আছে। কিন্তু রেল বিভাগের কোনো লোক উপস্থিত নোহার অভিযোগ করেছে। এই মুহূর্তের কি শেহতীয়া আপডেট সেয়া জানাব আমার সতীর্থ সাংবাদিক অজয় বর্মনে। অজয়, শেহতীয়া লেটেস্ট আপডেট কি আছে? হয় প্রাঞ্জল, মহানগরী নারেঙ্গী আর চন্দ্রপুর যে সংযোগী ঘাইপথ আছে, সংযোগী ঘাইপথতে সেনা যে আমার নারেঙ্গী সেনা শিবির আছে, সেনা শিবির মাল মাল নিয়ে এখন একটা রেল লাইন রেল লাইনতে আজি দিনের প্রায় 12-12 মান বজাত যে বহিরাজ্যের প্রায় সেনার সেনা শিবিরলৈকে খাদ্য সামগ্রী অন্যান্য অত্যাবশ্যক সামগ্রী লই আছিল। আর সেই সামগ্রী লই আর ট্রেনখনে 5টাকৈ ডবা লাইনচ্যুত হয়। কিন্তু দৈদাক্রমে রেলখন এতিয়ালৈকে বাগরি পড়া নাই, তেখের ওলাই অহা নাই। কিন্তু যিকোনো মুহূর্ত যদি অনতি কলমে রেলখন ইয়ারপা রেল আগর রেল লাইনত নিবা না যায় হয়তো কিছু মুহূর্তের পিছন রেলখন বাগরি পড়ব পড়ে। ইতিমধ্যে এই রেলখন ঘাইপথের মাজতে আবদ্ধ হয়ে যাওয়ার নারেঙ্গী আর চন্দ্রপুর সংযোগী রাস্তাটা আবদ্ধ হয়ে যাওয়ার শখ যানবাহন ইতিমধ্যে রাস্তায় দুই পাশে রয়ে থাকবলগ আর এই এই কারণে একটা অভাবনীয় পরিস্থিতির সৃষ্টি হয়েছে। আর ইতিমধ্যে একটা কথা উল্লেখ করব যে রেলখন প্রায় আধা ঘন্টা হয়ে গেল রেলখন ইয়াতে রয়ে থাকা। কিন্তু রেল বিভাগের দুর্ঘটনা সংঘটিত কিন্তু রেল বিভাগের লোক ইতিমধ্যে এই স্থানলৈকে আনা নাই। কিন্তু আর সেনা বিভাগের সেনার লোক আহিছে কিন্তু সেনার লোকে আমাক কিন্তু সেই স্থানলৈ যাওয়ার বাধা আরোপ করে আছে। প্রাঞ্জল, অজয়, বহু সময় লাগিব হয়তো, কিন্তু যিসমূহ যান বাহন সেই পথরে অহা যোৱা কৰি আছে বা যার জরুরি কাম আছে বা এম্বুলেন্স যদি তাত আবদ্ধ হৈ পৰে বৰ ডাঙৰ কথা হ'ব। হয়, নিশ্চয়। প্রাঞ্জল, এটা কথা উল্লেখ কৰিবলৈ যিহেতুকে এইটো একমাত্র পথ নারেঙ্গী চন্দ্রপুর সংযোগী একমাত্র পথ। আর এই পথটো ইতিমধ্যে মই কৈছো প্রায় আধা প্রায় 1 ঘন্টা হৈ গল রেলখন ইয়াতে আবদ্ধ হওয়ার কারণে। আর রেলখন মূল রাস্তাটো আবদ্ধ হৈছে। গতিকে নারেঙ্গী চন্দ্রপুর সংযোগী যি পথত প্রায় শখ যানবাহন ইতিমধ্যে আবদ্ধ হৈছে, হয়তো জরুরিকালীন তার বাবে যাওয়া লোকসকল এটা আবদ্ধ হয়ে থাকবে লাগিব। যদিও অনতিকলমে রেলখন ইয়ারপা উঠাই নিয়ার বা রেলখন ইয়াতে উদ্ধার করার ব্যবস্থা ইতিমধ্যে যদিও নকরে। কিন্তু দুর্ভাগ্যজনক কথা যে বহুতো বহু পলমকে হলে এই মুহূর্তলৈকে ইয়াতে রেল বিভাগের লোক আহা নাই। সেনা শিবিরের লোক আহিছে, সেনা শিবিরের লোকে স্থান পরিদর্শন করে আছে। যিকোনো মানুহে আরক্ষীয়ে হোক সেনাবাহিনীয়ে হোক তেওঁলোকে কৰিবলৈ একো কৰিব নোৱাৰে। যিসকলৰ এয়া পেছা, যিসকলে এই কামসমূহ কৰে, যিসকল টেকনিক্যাল লাইনৰ এই সমগ্র বিষয়টো চোৱাচিতা কৰাৰ ক্ষেত্ৰত তেওঁলোক আহিয়েই এই সমগ্র বিষয়টোৰ সমাধান সূত্র উলিয়াব লাগিব। কিন্তু এতিয়ালৈকে আহি পোৱা নাই, সেইটোৱে সবাতোকৈ দুর্ভাগ্যজনক বিষয়। আৰু জৰুৰীকালীন সেৱাত বিশেষকৈ এম্বুলেন্স যদি সেই পথেদি আহিব লগা হয় তেনেহলে এক ভয়ঙ্কর অৱস্থাৰ সৃষ্টি হ'ব।
সময় থাকোঁতে এই পদক্ষেপ ল'ব লাগে। এঘণ্টাতকৈও বেছি সময় হৈ গৈছে, এতিয়ালৈকে কিয় ৰেল বিভাগৰ লোক উপস্থিত হোৱা নাই সেইটো ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈছে। অজয় লাইনত থাকিব আপুনি, আমি এই খবৰটো ধাৰাবাহিক ৰূপত জনাই থাকিম দৰ্শকসকলক। যিটো আপোনাৰ ডিফেন্স লাইন হয় সেইটো আপোনাৰ হঠাতে আপোনাৰ ৰেল লাইনটো লাইনচিত হৈ গ'ল, পাঁচটা বা ছটা দবাৰ ভিতৰত লাইনচিত হৈ গৈছে, যিটো কাৰণে আপোনাৰ গোটেই সাতগাঁৱৰ যিটো চন্দ্ৰপুৰ নাৰেঙ্গী চন্দ্ৰপুৰত এইটো ব্লক কমপ্লিটলি ব্লক হৈ গ'ল। লগতে ডিফেন্সৰ যিমান চাউল ঘেঁহু আছিলে এইবিলাকো যাব পৰা নাই, বৰ্তমান চব ৰেলখন যাব নোৱাৰা অৱস্থা, বাগৰ বাগৰ হৈ আছে ৰেলখন, তাৰমানে বেয়াকৈ ৰেলৰ পৰা ফাটি বাতৰি গ'ল, ছটা বাতৰি গৈছে। কেইটা দবা? ছটামান হ'ব দবা, এইটো বহুত যানজট সৃষ্টি হৈ আছে, ৰাস্তা চব ব্লক হৈ গৈছে, কোনোমতে কোনো সহযোগ কৰিব পৰা নাই। আমি আপোনাক জনাই আছোঁ যে নেটৱৰ্ক 18 ফেডাৰেল বেংকৰ সঞ্জীৱনী কালি কোভিডৰ কবলত পৰা দেশৰ সকলো জিলা ভ্ৰমি পৰিছে। ভেকচিনৰ গুৰুত্বৰ বিষয়ে সজাগতা সৃষ্টিৰ প্ৰয়াসত আমাক আপুনি সহযোগ কৰক। আমাৰ সঞ্জীৱনী গাড়ীখন আজি ক'ত আছে এবাৰ চাওঁ আহক। অমৃতসৰত, মধ, বেদতপুৰ, ইন্দোৰ, বাংগাৰদাৱাৰা, জম্বুৰী, ভাপচি, নাছিক, ৱালুঞ্চ চুকেনে, কাছাবে চুকেনে, গন্তুৰ, জানাপাডু, থুমালাছেৰুভু, দক্ষিণা, কান্নাডা, কালাঞ্জা, থান্নিৰ পান্থা, এইসমূহ অঞ্চল ভ্ৰমি ফুৰিছে এই গাড়ীখনে। এইবাৰ মন্দিৰ অথবা সত্ৰৰ ভূমি নহয়, চৰকাৰৰ কৃষি পাম নিগমৰ 4,000 বিঘা ভূমি বেদখলকাৰীৰ কবলত পৰিছে। একাংশই বেদখল কৰি স্থাপন কৰিছে গাঁও, বনাইছে ব্যৱসায়িক প্ৰতিষ্ঠান। 1950 চনতে স্থাপন হোৱা এই কৃষি পামখন যোৱা 25-30 বছৰৰ পৰা বেদখল হোৱা আৰম্ভ হয় আৰু এতিয়া প্ৰায় সম্পূৰ্ণ বেদখলকাৰী কবলত বৃহত্তৰ এলেকাটো। গোৱালপাৰা জিলাৰ মাটিয়া ৰাজচক্ৰৰ অন্তৰ্গত বাকাইতাৰী চিধাবাৰী কৃষি পাম নিগম। এটা সময় আছিল য'ত অঞ্চলটোৰ শ শ কৃষকে এই কৃষি পামত বছৰটোৰ ভিন্ন সময়ত ইচ্ছা অনুসৰি কৃষিকাৰ্য চলাই গৈছিল, কিন্তু এতিয়া কৃষি পামৰ চৌদিশে বেদখল। গাঁও গঢ়ি উঠিছে পামৰ ভিতৰত, থকা ঘৰৰ লগতে বেদখলকাৰীসকলে গঢ়ি তুলিছে ব্যৱসায়িক প্ৰতিষ্ঠান। স্থানীয় ৰাইজে বিগত সময়ত বহু আবেদন নিবেদন কৰিলে যদিও একো কামত নাহিল। সেয়ে ৰাইজৰ আহ্বান মুখ্যমন্ত্ৰীলৈ, কৃষি পামখনক বেদখলমুক্ত কৰিব লাগে। অধিক জনাব সাংবাদিক অৰূপ নাথে। নতুন চৰকাৰ গঠন হ'ল, মুখ্যমন্ত্ৰী সলনি হ'ল, আৰু তাৰ পিছতে আমি দেখিবলৈ পাইছিলোঁ যে সত্ৰ, মন্দিৰ, মঠ মন্দিৰকে ধৰি যিবোৰ মাটিত আচলতে বেদখল হৈ আছিলে, সেই বেদখল মুক্ত কৰাৰ কাৰণে ইতিমধ্যে তৎপৰতা ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰখনে। কিন্তু ঠিক একে সময়তে দেখিবলৈ পোৱা গৈছে বিভিন্ন চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠানৰ যি মাটি আছে, যি ভূমি আছে, সেয়া কিন্তু এতিয়াও